নমস্কার, সকলোকে প্ৰণাম জনালোঁ। মই আপোনালোকক আজি দেখুৱাবলৈ চেষ্টা কৰিম লখিমপুৰ জিলাৰ ঠিক 6-7 কিলোমিটাৰমান এলেকাত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পহুমৰা দিশে আহি এখনি খুব সুন্দৰ ঠাই, এখনি জাগ্ৰত আই থান আছে। এই আই থানখনিৰ কিছু পৰিৱেশ আপোনালোকক মই দেখুৱাম। আৰু আপোনালোকক মই ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ এইকাৰণে অনুৰোধ কৰিছোঁ যে ঠাইখনি যাতে প্ৰচাৰ লাভ কৰে, তাৰ বাবে বহু সংখ্যক লোকে হয়তো নাজানে ঠাইখনৰ কথা। গতিকে ঠাইখন যাতে সকলোৱে জানিব পাৰে তাৰ বাবে আপোনালোকে ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ কৰিব বুলি মই প্ৰথমতে আপোনালোকক অনুৰোধ জনালোঁ। এয়া দেখুৱাইছোঁ লখিমপুৰ জিলাৰ এখন বিখ্যাত শক্তিপীঠ আই থান, কেঁচাই খাটি আই থান। এয়া দেখুৱাইছোঁ, ইয়াত বলি বিধানো চলা হয়। দেখুৱাইছোঁ বলিখালৰ কিছু অংশ। মহাদেৱ শিৱৰো ইয়াত আৰাধনা কৰা হয়। মা আৰু মহাদেৱ দুয়ো সেই আমি পূজা অৰ্চনা দিয়া দেখিবলৈ পাইছোঁ। এখন শক্তিপীঠ, জাগ্ৰত শক্তিপীঠ, কেঁচাই খাটি আই থান। মই অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। থুলমূল এটা ব্যাখ্যা দি আগবঢ়াম বুলি ভাবিছোঁ আপোনালোকক থানখনিৰ উৎপত্তি সন্দৰ্ভত। মই প্ৰথমতে পূজাৰী দেৱৰ ওচৰলৈ আহিছোঁ, অকণমান কওকচোন ঠাইখনৰ উৎপত্তিৰ বিষয়ে। নমস্কাৰ, মই এয়া আমাৰ শ্ৰী শ্ৰী কেঁচাকাঠি আইতানৰ দুকাৰীমান ক'বলৈ ওলাইছোঁ। এইটো একচুৱেলি আমাৰ মানে এতিয়াৰ যুগৰ নহয়, এইটো সতী দেহ ত্যাগ, যেতিয়া সতী দেহ ত্যাগ হয় মহাদেৱে কাণ্ডত পেলি লৈ পৰিছিলে তেতিয়াৰ যুগৰ। ইয়াত আমাৰ ৰাইজে চাব পাৰে, এয়া মদন গুপ্তাৰ ফুল পঞ্জিকাত আপোনাৰ এয়া বোলে আমাৰ এইটো লিখা আছে, আমাৰ 13 নম্বৰ বাগিত লিখা আছে আৰু কামাখ্যা আছে 17 নম্বৰ। এতিয়া মই সময়টো চৰ্টৰ কাৰণে দেখুৱাব পৰা নাই, কিন্তু এতিয়া আমাৰ এই বাগি আমি 1948 চনৰ পৰা পূজা দি আছোঁ। আৰু পূজা নিদিয়া পৰ্যন্ত আমাৰ ইয়াত মানে বালক বালিকা একেবাৰে তাৰমানে জড়িত, ডেকা গাভৰু হ'বলৈ নিদিয়ে, তেওঁলোকে অকাল মৃত্যু হৈ গুচি যায় হ'লে। আজি আমি 1948 চনৰ পৰাই পূজা দিয়াৰ কাৰণে আজি মন্দিৰ বাগিৰ মানে মুখ্য কৰি আমাৰ গোটেই গাঁৱৰ জ্ঞাতীয়ে এই চাকৰি হৈছে আৰু সেইটো সেইটো মানে খেতি পথাৰ আলি বলিকৈ কৰিবও পাৰিছে আৰু এইবোৰ বোলে আপোনাৰ ওচৰত যিমান মানে ল'ৰা ছোৱালী চব মানে পঢ়া শুনা কৰিব পাৰিছে। ইয়াৰ আগমুহূৰ্তত আমাৰ ইয়াত প্ৰায় ডেকা গাভৰু হ'লেই অকাল মৃত্যু গোটেই হ'লে, এই পূজা বাগি দিয়াৰ পৰা এতিয়া একেবাৰে মানে শান্তি পৰিৱেশ হৈছে। আৰু তেওঁ যদি অকণমান কোনোবাই যদি চাকি বনতি জ্বলোৱা বিচলিত কৰে তেতিয়াও মানে তেওঁ অট'মেটিক তাৰমানে তেওঁক মানে শাৰীৰিক কষ্টৰে দি পেলাই অনেকখিনি অপায়মল মিলায়। আৰু ইয়াতে আমাৰ এই বাগি মই এতিয়া বেছিদিন হোৱা নাই বাৰু, মই প্ৰায় 2013 চনৰ পৰা ভিতৰ বাগিত অংশগ্ৰহণ কৰি চলাই আছোঁ। আৰু ইয়াতে মই একচুৱেলি মানে 95 ৰিটায়াৰ হৈছিলোঁ, 96 এই বাগিত মই প্ৰেচিডেণ্ট হৈছিলোঁ, তেতিয়াৰ পৰা চলাই আছোঁ। আৰু এতিয়া তাৰমানে ভিতৰ বাগিত মই 2013 চনৰ পৰা চলাই আছোঁ আৰু চলাই থকা পিৰিয়ডত ক'তো আজিলৈকে বাধা বিঘিনি একো হোৱা নাই, ভালে কুশলে চলাই আছোঁ। আৰু সকলো ৰাইজৰ আশীৰ্বাদত যাতে অনা ভৱিষ্যত যি এদিন পাৰোঁ ভালকৈ চলাই কৰি থাকিবলৈ সক্ষম কৰিম। আৰু ইয়াতে বোলে আপোনাৰ চিনত যিসকল ব্যক্তিয়ে ইয়াত মনৰ সংকল্প কৰে, আশা কৰে, আশাৰ টোপোলা বান্ধে আমাৰ ইয়াত তাৰমানে দৰিদ্ৰ, তেওঁলোকে চাৰিওফালৰ পৰা জয়যুক্ত হৈছে। আৰু বিশেষকৈ আমাৰ এই ভাগি মানে ইয়াত সতী সন্তান হীন হৈ থকা ব্যক্তিসকল ইয়াত সম্পূৰ্ণ আৰোগ্য হৈছে আৰু তেওঁলোকৰ সতী সন্তান হৈছে। আৰু ইয়াতে বোলে কাৰোবাৰ বোলে যিকোনো ক্ষেত্ৰত মানে ইয়াতে আগবঢ়ালে ইয়াতে তেওঁলোকে ফলৱতী হোৱাৰ কাৰণে আজি মই দুৱাৰ কৈ ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ। আপোনালোকে অন্য এজন পূজাৰী, তেখেতো এই থানতে ব্যস্ত হৈ আছে। হয়, মই ইয়াতে থাকোঁ, এই দুইজন মই দাদা এজন মোৰ দাদাই হয়, মই ভতিজা হওঁ, আমি দুয়ো এতিয়ালৈকে 2013 চনৰ পৰা এনেকৈ চলাই মেলি আছোঁ আৰু। হয়, নমস্কাৰ, ঠিক আছে, ধন্যবাদ। মই দেখুৱালোঁ আৰু আপোনালোকক জনাবলৈ পাই সুখী হ'লোঁ যে থানখনিৰ উৎপত্তি বিষয়ে 1948 চনৰ পৰাই এই আই থান ভাগিক, জাগ্ৰত আই থান ভাগিক খুব সুন্দৰভাৱে পূজা অৰ্চনা চলি আছে। পূজাৰীসকলে দাবী কৰিব বা তেখেতসকলে ক'ব বিচাৰে, স্থানীয় ৰাইজে ক'ব বিচাৰে যে সতী দেহ ত্যাগৰ সময়ৰ পাছত সময়তে যেতিয়া মহাদেৱে
সতীৰ দেহ ভাগ লৈ পৃথিৱীৰ ইমূৰৰ পৰা সিমূৰলৈ ভ্ৰমণ কৰি ফুৰিছিল। আৰু সেই কাহিনীটো বিশেষকৈ আপোনাৰ সবে জানেই, সেই তেনে এটা সময়তে 13 নম্বৰ যি শক্তিপীঠ, 13 নম্বৰ যি অংশ, শৰীৰৰ অংশ, সেই 13 নম্বৰ শৰীৰৰ অংশভাগ এই কেঁচাই খাতি থানত পৰি ৰ'ল বুলি তেখেতসকলে ক'ব বিচাৰে, বা মদন গুপ্তেৰ ফুল পঞ্জিকাখনিত ইয়াৰ বিষয়ে উল্লেখ আছে বুলি তেখেতসকলে জনাইছে। আৰু তেখেতসকলে জনাব বিচাৰিছে যে সেই যেতিয়া 1948 চনৰ পৰা পূজা অৰ্চনা যেতিয়া চলি আছে আৰু খুব সুন্দৰভাৱে চলি আছে, তাৰ আগৰ সময়খিনিত যেতিয়া পূজা অৰ্চনা কিছু ত্ৰুটি বিচ্যুতি ঘটিছিল, তেতিয়া স্থানীয় ৰাইজৰ বা সৰু সৰু ল'ৰা ছোৱালীবোৰ সিমান ডাঙৰ হ'বলৈ নাপাইছিল, আয়ে দুখতে হানি বিঘিনি ঘটিছিল। কিন্তু সেই যেতিয়া 1948 চনৰ পৰা যেতিয়া পূজাভাগ সম্পূৰ্ণৰূপে ভালদৰে চলি আছে, তেতিয়াৰ পৰাই এই অঞ্চলৰ জয় জয় মৰ্মে বা খুব সুন্দৰৰূপে পৰিচালিত হৈ আছে আই কৃপাত বুলি তেখেতসকলে উল্লেখ কৰিব বিচাৰে। এইখন শ্ৰী শ্ৰী মদন গুপ্তেৰ ফুল পঞ্জিকা। এই ভাগিত আমাৰ সতী দেহত্যাগ হয়, সতী দেহত্যাগো 51 শক্তিপীঠ হয়। এই ভাগি যেতিয়া তাৰমানে আমাৰ এই ভাগি উজনি বা উজনি এই মিৰিগাঁও এই 13 নম্বৰ ভাগত আমাৰ এই ভাগি আমি মানে আমাৰ অংশগ্ৰহণ পৰিছিলে। আমাৰ হয়তো ইয়াত সতীৰ আৰু মহাদেৱ দুয়ো একত্ৰ হৈ জিৰাইছিলে নেকি, সেইকাৰণে আজি আমাৰ ইয়াত মানে সতীও আছে মহাদেৱো আছে। আমাৰ ইয়াত আমি মা হৈও আহে আৰু মহাদেৱ হৈও আহে। আমাৰ ইয়াত কোনোবা আই উঠিলে কিবা উঠিলে জাগৃত হৈ আহিলে, সেই বাকী আমাৰ 13 নম্বৰ। আৰু ইয়াৰ পৰা চাই গ'লে 17 নম্বৰ চালে এইটো 17 নম্বৰত লিখা আছে কামগিৰি বা কামৰূপ কামাখ্যা, কিন্তু কামাখ্যাত 17 নম্বৰটোত পৰিছে দেই, আমাৰ ভাগি 13 নম্বৰত পৰিছে। এইটো ৰাইজে সকলোৱে চাব পাৰিব। সতী দেহত্যাগো 51 শক্তিপীঠ মদন গুপ্তেৰ ফুল পঞ্জিকাখনৰ এইটো 312 পৃষ্ঠাৰ চালেই সকলো ৰাইজে গম পাব। হয়, খুব সুন্দৰ এটা তথ্য পূজাৰীগৰাকীয়ে আমাক আগবঢ়াইছে, আপোনালোকে চাই ল'ব পাৰিব। মদন গুপ্তেৰ ফুল পঞ্জিকা 322 নম্বৰ যিটো পেজ, 312 নম্বৰ পেজত আছে এই থানভাগৰ বিষয়ে। হয়, তাৰপিছত মই আপোনালোকক জনাব আৰু এষাৰ কথা জনাব বিচাৰিছোঁ, যিহেতু 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা প্ৰায় 3 কিলোমিটাৰ নিলগত হোৱাৰ বাবেই ভক্তৰ সমাৱেশ খুব বৰ সিমান সঘন বুলি ক'ব নোৱাৰি তেখেতসকলে কৈছে। সেয়েহে চৰকাৰী পক্ষকো আবেদন জনাইছে বা আহ্বান জনাব বিচাৰিছে, বা ভকতসকলকো আহ্বান জনাব বিচাৰিছে যে আহক আই থানলৈ আহি সেৱা শুশ্ৰূষা কৰকহি, বা চৰকাৰী পক্ষকো কৈছে যে এই থানভাগি অতি উন্নত পৰ্যায়লৈ লৈ যাবলৈ যাতে চৰকাৰেও গুৰুত্ব সহকাৰে লয়, সেই বিষয়ে তেখেতসকলে ক'ব বিচাৰিছে। মই সামগ্ৰিক পৰিৱেশটি, থানখনৰ সামগ্ৰিক পৰিৱেশটি অকণমান দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। এয়া মই দেখুৱালোঁ, আপোনালোকক পূৰ্বে দেখুৱাই গ'লোঁ, বলিশালো আছে, বলি বিধানৰ ব্যৱস্থা আছে, যিহেতু শক্তিপীঠ, এখনি জাগ্ৰত শক্তিপীঠ তেখেতসকলে উল্লেখ কৰিছে আৰু ৰাইজেও তাৰ প্ৰমাণ পাইছে। সেয়ে যিসকল লোকে জানে এই আয়ে থানভাগিলৈ আহে আৰু খুব সুন্দৰভাৱে সেৱা শুশ্ৰূষা কৰি মনৰ বাঞ্ছা পূৰ্ণ হৈ যায় বুলি উল্লেখ কৰিছে। মই সামগ্ৰিক পৰিৱেশটি দেখুৱাবলৈ চেষ্টা কৰিছোঁ থানভাগিৰ। পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আহি লখিমপুৰ জিলাৰ পৰা আহি যি পহুমৰা যি তিনিআলি আছে, তিনিআলিৰ পৰা ঠিক ইফালে সোমাই ৰেল লাইনৰ ফালে সোমাই আহি শতজান জলাশয়ৰ কাষেৰে আহি অসমৰ এখন পক্ষী উদ্যান শতজান জলাশয় হয়তো নাম শুনিছে আপোনালোকে। তাত খুব সুন্দৰ, খুব বাহিৰৰ চৰাই চিৰিকটি দেখিবলৈ পোৱা যায়, বিশেষকৈ কাম চৰাই দেখিবলৈ পোৱা যায়। মই আহোঁতেও এই কাম চৰাই চাই আহিছোঁ, খুব ভাল লগা এটা পৰিৱেশ। সেই কাষেৰে আহি ৰেল ক্ৰছিং পাৰ হৈ এই আই থানভাগত আপোনালোকে উপস্থিত হ'বহি পাৰিব। মই পুনৰবাৰ জনাব বিচাৰিছোঁ যে ভিডিঅ'টি আপোনালোকে শ্বেয়াৰ এইবাবে কৰিব যে থানখনি যাতে সকলোৱে গম পায় থানখনিৰ বিষয়ে, বা থানখনিলৈ আহিবলৈ যাতে মনস্থ কৰে। আৰু পূজাৰীগৰাকীৰ মুখেৰে আপোনালোকে গম পালেই মনোবাঞ্ছা পূৰ্ণ হয় বুলি তেখেতে উল্লেখ কৰিছে। মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ থানভাগিৰ কিছু সামগ্ৰিক পৰিৱেশ। এটা খুব সুন্দৰ পৰিৱেশ, ওচৰত গছ গছনিৰে ভৰা আৰু এটা ঠাণ্ডা মুণ্ডা পৰিৱেশ। ওচৰতে দুই এখন দোকান আছে, আপোনালোকক শুশ্ৰূষা আপোনালোকক শুশ্ৰূষা কৰিবৰ বাবে ওচৰতে দুই এখন দোকান আছে, দোকানকেইখনো মই দেখুৱাই দিছোঁ। এই দেখাবলৈ দেখুৱাইছোঁ দান পাত্ৰটি, এয়া দান পাত্ৰটিত আপোনালোকে দান কৰি যাব পাৰে।
আৰু ইয়া দোকান পোহাৰ আৰু মই ভকত সকলক যে সকল আহিছিল তেখেত সকলক মই দেখুৱালোঁ আৰু ইয়াত আপোনালোকৰ সুস্থখাৰ বাবে দুই এখন দোকান সৰু সুৰাকৈ তেখেত সকলে খুলি ৰাখিছে ইয়া দোকানী দাদা কেনেকুৱা আপোনালোকৰ বিক্ৰী বাৰ্তা কেনেকুৱা ঠিকে চলেনে ভকত সকল আহেনে বা মানুহ আহেনে ইয়ালৈ সমাগম ঘটেনে ঠিক আছে ধন্যবাদ মই ইমানখিনিয়ে দেখুৱালোঁ মই পুনৰবাৰ আপোনাক সবক অনুৰোধ জনাওঁ যে এই থান ভাগিলৈ আহক মনৰ বাঞ্ছা পূৰ্ণ হ'ব এখন খুব জাগ্ৰত আই থান শক্তিপীঠ লখিমপুৰ জিলাৰ এখন অন্যতম শক্তিপীঠ মই ইমানখিনিয়ে দেখুৱালোঁ যদি মোৰ বৰ্ণনাত বা ব্যাখ্যাত যদি কিবা ভুল ক্ৰুটি ৰৈ গৈছে তাৰ বাবে মই সকলোৰে প্ৰতি মই সকলোৰে ওচৰত মই ক্ষমা প্ৰাৰ্থনা কৰিছোঁ ধন্যবাদ।